এই জবাডালৰ তলত চাওকচোন এটা ডাউক চৰাই আছে, ধৰিব পাৰিছেনে? এইটো উৰি দিলে, সি এখোজ দুখোজকৈ আহি আছে হা, বহুত দূৰৰ পৰা। দেউতাই দেখিয়ে কৈছে এই জবাডাললৈ যাব দেই, তাত লুকাব, কাৰণ বৰষুণ দি আছেতো। তাৰপিছত ময়ো চাই আছোঁ, হয় সি এখোজ দুখোজকৈ জবাডালৰ তলত গ'ল আৰু এতিয়া উঠি পেলাই সেইটো চাওকচোন জোপোহাখিনিত সি মানে বৰষুণৰ পৰা বাচিবলৈ তাতে লুকায়। আমাৰ মানে দেউতাইখিনি বহে যে জানে আৰু কোনটো চৰাই কেতিয়া ক'লৈ আহে কি কৰে জানে আৰু। এইখিনিত থকা প্ৰত্যেকডাল গছে কাৰোবাৰ নহয় কাৰোবাৰ ঘৰ। মই মানে এইবিলাক বহি বহি বহুত ভাবি থাকোঁ বুজিছানে, ভাবি ভাবি ভাবুক হৈ যাওঁগৈ। আৰু ময়ে তেনেকুৱা নহয়, আমাৰ মাও তেনেকুৱা, দেউতাও তেনেকুৱা। ইমান বেছি মানে কিবা কিবি কথা চথা নাপাতোঁ আৰু, বা আমাৰ কথাবোৰত কোনো মানুহ বিষয়বস্তু নহয় আৰু, এনেকুৱা ধৰণৰ কথাবিলাকহে বিষয়বস্তু হৈ পৰে। এই যে সৰু সৰু গছবিলাক দেখিছে, এইবিলাকতো সৰু সৰু চৰাই থাকে। মই দেখা পাই থাকোঁ, কিন্তু পাৰিলে কেতিয়াবা ভিডিঅ' কৰিম বাৰু। আজিলৈ বাই বাই।